बुलंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। নমস্কাৰ প্ৰিয় দৰ্শক, শেষৰ দুখন উপনীত হৈছোঁ। দহ বাৰ মিনিটমান সময় আমাৰ হাতত আছে। পুৰণিক পাহৰি বিজেপিলৈ ঢাপলি, মই কমল মিধি আপোনাৰ ওচৰলৈ আহিম, কিন্তু কংগ্ৰেছ মই যাম আপোনাৰ ওচৰলৈ যাম। আপুনি এটা প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব বিচাৰিছিল। সুভাষ ডাঙৰীয়াই কৈছে যে নতুন প্ৰজন্মই বিজেপিৰ পিনে ঢাপলি মেলিছে। এতিয়া নতুন প্ৰজন্ম বুলি ক'লে কি হ'ব? ওঠৰ বছৰৰ পৰা পঁচিছ বছৰ বুলি ক'ব লাগিব আমি নতুন প্ৰজন্মখিনিক। এতিয়া ওঠৰৰ পৰা পঁচিছ বছৰৰ যিখিনি ষ্টুডেণ্ট এন এছ ৱাইত, প্ৰায়বিলাক কলেজত আমাৰ এন এছ ৱাই জিকি আছে, তেনেহ'লে নতুন প্ৰজন্ম কোনপিনে গ'ল? নতুন প্ৰজন্ম সাধাৰণতে বিজেপিক ওচৰত অহাই নাই। 300 লোকে আজি যোগদান কৰিছে, সেইটো বেলেগ কথা। তেওঁলোকৰ স্থিতিটো কা আন্দোলনৰ সময়ত কি আছিল সকলোৱে জানে। তাৰপিছত এতিয়া বিজেপি কা আন্দোলনৰ সময়ত বিজেপিক গালি পাৰি বিজেপিৰ নেতা পালি নেতা সব পলাব লগা হৈছিল, বাজপেয়ী ভৱন খালী হৈ গৈছিল তেতিয়া। সেইখিনি আছোৰ ল'ৰা আৰু আছোৰ মানুহ, মই নিজে আছোৰ পৰিয়ালৰ মানুহ, মোৰ গোটেই পৰিয়াল আছোঁ। মোৰ দেউতাই 1952ৰ আছোঁ, তেতিয়া ছাত্ৰ সন্মিলনৰ প্ৰধান সম্পাদক আছিল তেতিয়া আনডিভাইডেড অসমৰ। গতিকে আমি আছোৰ পৰিয়ালৰ মানুহ, আছোঁ আমি কেতিয়াও গালি নাপাওঁ। সেইখন মজিয়া আমাৰ কাৰণে নমস্য, সেইটো মাতৃ সংগঠন আমাৰ গোটেই নৰ্থ ইষ্টৰ। গতিকে মই সেইটো কথাত যাব খোজা নাই, কিন্তু নেতাবিলাকৰ যিটো স্থিতি ৰাইজে চাই আছে, মই ক'লোঁ নহয় দুটা চকু আমাৰ লাখ লাখ চাই আছে। যি আছোৰ যিখিনি নেতাই আজি যোগদান কৰিছে, মই তেওঁলোকৰ ব্যক্তিগত কথাত মই নাযাওঁ, কিন্তু মই যদি এজন ৰাইজৰ ফালৰ পৰা ক'ব খোজোঁ, তেনেহ'লে এইটো ভুল কৰিছে। তেওঁলোকে বিজেপিক কিমান গালি পাৰিলে, বিজেপিৰ নেতাবিলাকে পলাব লগা হৈছিলে সেইখিনি সময়ত, গোটেই ৰাস্তাত স্বতঃফুটভাৱে গোটেই অসমীয়া জাতি, গোটেই নৰ্থ ইষ্টৰ জাতি আহি গৈছিলে। ইণ্টাৰনেশ্যনেলত অসমৰ মানুহে যিমান প্ৰভাৱ, যিমান মানে বাহিৰত থকা মানুহবিলাকেও এই আন্দোলনৰ জৰিয়তে কৰিছিলে, আৰু তেওঁলোকৰ বিশ্বাসক ঘাত কৰা যেন পাওঁ মই পাওঁ। গতিকে তেওঁলোকে ৰাজনৈতিক দলক জইন কৰিছে এইটো মোৰ ক'ব লগা নাই, কিন্তু স্থিতি সলনি কৰি থাকিলে অসমৰ ৰাইজে কাক লিডাৰ বুলি ভাবিব? গতিকে এই বস্তুটো নতুন প্ৰজন্মৰ মই ক'লোৱেই প্ৰতিটো কলেজত এন এছ ৱাই জিকি আছে, তেনেহ'লে নতুন প্ৰজন্ম কোনপিনে গৈ আছে তাকে মই ক'ব খুজিছোঁ। হয়, এন এছ ৱাই জিকি আছে। মই যিহেতু দিব্য মেধি চি এৰ সন্দৰ্ভত মন্তব্য কৰাৰ পৰা বিৰত আছে, যদি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব বিচাৰে তেওঁক মই প্ৰতিক্ৰিয়া ল'ম, কিন্তু এই মুহূৰ্তত মই পুনৰ মেধি ডাঙৰী আপোনাৰ ওচৰলৈ আহিছোঁ। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সন্দৰ্ভত আপোনাৰ মন্তব্য। হিমন্ত বিশ্ব শৰ্মা, অসমৰ ৰাজনীতিত আমি সদায় পাতোঁ, যেতিয়া সমৰ্থন কৰক কোনোবাই বিৰোধিতা কৰক, হিমন্ত বিশ্ব শৰ্মাক অস্বীকাৰ কৰি অসমৰ ৰাজনীতি কোনেও অতিক্ৰম কৰিব নোৱাৰে। আৰু গৈ গৈ এতিয়া এনেকুৱা হৈছে যে তেখেতে ভাৰতৰ ৰাজনীতিটো, আমি দেখোঁ ইণ্ডিয়ান এক্সপ্ৰেছৰ দৰে সংবাদ মাধ্যমে ভাৰতবৰ্ষৰ চাৰিজন নৰেন্দ্ৰ মোদী, অমিত শ্বাহ, যোগী আদিত্যনাথৰ পিছত হিমন্ত বিশ্ব শৰ্মাক এইবাৰ নিৰ্বাচনী প্ৰচাৰৰ ক্ষেত্ৰত নাম লৈছে। গতিকে আমি আগতে অসমৰ ক্ষেত্ৰত কৈছিলোঁ, আমি তুমুল বিৰোধিতা কৰোঁ, তাৰপিছতো আমি সদায় কৈ থাকোঁ যে হিমন্ত বিশ্ব শৰ্মাক অস্বীকাৰ কৰি অসমৰ ৰাজনীতি কোনেও অতিক্ৰম কৰিব নোৱাৰে, অতিক্ৰম কৰিব নোৱাৰে হিমন্ত বিশ্ব শৰ্মাক বাদ দি। ৰাহুল গান্ধী, ৰাহুল গান্ধী, মই ৰাহুল গান্ধী ব্যক্তিগতভাৱে লগ পাইছোঁ। মই ভাৰতবৰ্ষৰ ৰাজনীতিৰ এজন মোৰ দেখি ভাল লগা, মই ভাল পোৱা মানুহ এজন হ'ল ৰাহুল গান্ধী। বহুতে এই কথাটো শুনি হয়তো আচৰিত হ'ব, তেখেতক যেতিয়া পাপু পাপু কৈ থাকে, তেতিয়া ছ'চিয়েল মিডিয়াত মই বহুতবাৰ তেখেতৰ কথা কৈছোঁ যে নহয়, তেখেত এজন অতি স্মাৰ্ট আৰু এজন ব্ৰিলিয়ান্ট, কিন্তু ভাৰত তেখেততো কেম্ব্ৰিজত পঢ়ি অহা মানুহ, কেম্ব্ৰিজত নে ক'ত পঢ়িছিল, কেম্ব্ৰিজত বাহিৰত পঢ়িছিল, গতিকে পঢ়া শুনা কৰা এজন চোকা মানুহ, কিন্তু তেখেতৰ সন্দৰ্ভত এনেকুৱা এটা নেৰেটিভ তৈয়াৰ হৈ গ'ল যে তেখেতে একো নাজানে, তেখেত পাপু, এনেকুৱা এটা নেৰেটিভ হৈ গ'ল। আৰু এতিয়া এনেকুৱা হৈ গ'ল যে সেই নেৰেটিভটো এনেকুৱা ধৰণে এষ্টাব্লিছ হৈ গ'ল, এতিয়া বীৰবলৰ সেই সাধুকথাৰ ৰেখাডালৰ দৰে, তেওঁ যদি আৰু দীঘল ৰেখা এডাল তাৰ ছাইডত যদি আঁৰিব নোৱাৰে, টানিব নোৱাৰে, তেনেহ'লে তেখেত এই ধৰণে ৰাজনীতিত থাকিব লাগিব। তেখেতৰ যোগ্যতা আছে, মই ভাবোঁ তেখেতৰ যোগ্যতা আছে, কমি গ'ল। ভাৰত জোৰো যাত্ৰাই যেতিয়া প্ৰভাৱ বিস্তাৰ কৰিলে, এতিয়া বিজেপিৰ মানুহে পাপু বুলি নকয়, এতিয়া বিজেপিৰ মানুহে নিজে এতিয়া মানে যাত্ৰা কৰিব। আৰু এটা শেষৰটো প্ৰশ্ন, মই শেষৰটো মেধি ডাঙৰী আপোনাৰ পৰা আৰু এটা মই প্ৰশ্ন উত্তৰ ল'ব বিচাৰিম। আপুনি যিটো প্ৰশ্ন উত্তৰ প্ৰত্যক্ষভাৱে নিদিলে, পুনৰ সুধিছোঁ, নাগৰিকত্ব সংশোধনী আইনৰ ক্ষেত্ৰত সেই আইনখন প্ৰত্যাহাৰ হোৱাটো বিচাৰেনে আইনখন পুনৰ বাহাল বিধি প্ৰস্তুত কৰি আইনখন কাৰ্যকৰী হোৱাটো বিচাৰে? নাগৰিকত্ব সংশোধনী আইনৰ গোটেই এতিয়া লুইতৰ বুকুৰে বহুত পানী বাগৰি গ'ল, আন্দোলন হ'ল, আন্দোলনৰ পিছত ৰাজনৈতিক দল দুটাকে গঠন হ'ল, এটা ৰাজনৈতিক দলত ময়ো আছিলোঁ কিছুদিন ৰাইজৰ দল, আন্দোলনৰ পিছত দুটাই পৰিণতি দেখালোঁ, অজিত কুমাৰ ভূঞা তেখেত ৰাজ্যসভাৰ সাংসদ হ'ল, অখিল গগৈ তেখেত বিধায়ক হ'ল, আন্দোলনৰ পৰিণতি এই দুটা। তাৰপিছত অসমৰ জনতা হতাশ হ'ল, আজি তাৰিখত, আজি কাৰ বৰ্ষপূৰ্তিত, কালি মই দেখিছোঁ আমাৰ অসমে হেডলাইন কৰিছে যে কা কি কা এতিয়া নামাটো,
মানে এতিয়া কা সম্পর্কে আমি একো নামাতো জাতীয় আপনি কমল মেধির মতামত লৈছে জাতীয় দল সংগঠন সকলো আজি নীরব নিমাত এনেকুৱা এটা পরিস্থিতি হৈছে আৰু এনেকুৱা এটা আপোনাৰ কাৰণ হ'ব নোৱাৰে বিজেপি যোগদান কৰাৰ সমজলত যোগদান নিয়ক মই যোগদান কৰা নাই নহয় বিজেপি বা অন্য বা আপোনাৰ চিন্তা নাই যোগদান কৰাটো এটা নিশ্চিত নহয় না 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 এক মিনিট প্ৰত্যাহাৰ কৰিছো প্ৰশ্নটো প্ৰত্যাহাৰ কৰিছো সেইটোতো কাৰণ নহয় হ'ব নোৱাৰে আপোনাৰ চিন্তা ধাৰাৰ পৰিৱৰ্তন কৰাৰ সেইটো প্ৰেক্ষাপট নেকি আপোনাৰ চিন্তা ধাৰা চেঞ্জ কৰা জাতীয় দল সংগঠন সমূহ আৰু আমি মই তেতিয়া কংগ্ৰেছত আছিলোঁ যিদিনা অসমত আটাইতকৈ ডাঙৰ ঘটনা ঘটিছে সেইদিনা কিন্তু আমি তাৰ পিছদিনা দিল্লীত আমাৰ এটা কাৰ্যসূচী আছিলে তেতিয়া আমি দিল্লীত আছিলোঁ হয় গতিকে তেনেক্ষেত্ৰত সেয়া প্ৰেক্ষাপট নহয় কিন্তু আপুনি দেখিছে দল সংগঠন নিমান আৰু কালিলৈ যদি বিধি প্ৰস্তুত কৰে হোম মিনিষ্ট্ৰী আৰু সেই বিধিৰ যোগেদি যদি সেই আইনখন কাৰ্যকৰী কৰা হয় তেতিয়া এই দল সংগঠনসমূহৰ স্থিতি কি হ'ব আন্দোলনৰ বাদে তেওঁলোকৰ আন কাৰ্যকৰ্তা অধিকাৰ আপুনি বিজেপিত যোগদান কৰিব পাৰে কংগ্ৰেছত যোগদান কৰিব পাৰে আপুনি যিটো সপোন দেখিছে ৰাজনীতিৰ মাজেৰে নিজকে প্ৰতিষ্ঠা কৰাৰ সেই সপোন বাস্তৱায়িত কৰিবলৈ আপুনি যি দলে যোগদান কৰে আপোনাৰ ব্যক্তিগত কথা আৰু যিহেতু আপোনাৰ তেনে এটা সপোন আছিলে সেই সন্দৰ্ভত বিৰুদ্ধে আমি কেতিয়াও কোনো নকৰোঁ কিছুমান প্ৰশ্ন উত্থাপন কৰিলোঁ কাৰণ সেইবোৰ প্ৰশ্ন আজি তাৰিখত পাহৰিম মই অন্যসকলৰ ওচৰলৈ যাওঁ শেষৰটো খণ্ডত উপনীত হৈছোঁ দত্ত ডাঙৰীয়া শেষৰটো মন্তব্য আপোনাৰ পৰা বিজেপিৰ সন্দৰ্ভত বা যোগদান সন্দৰ্ভত নাই যোগদান আমাৰ চলি থাকিব যোগদানটো আমাৰ মই আকৌ কৈছোঁ যে আমাৰ বুথ পৰ্যায়ত যোগদানটো চলি আছে আৰু আমি কিছুসংখ্যক আমি পঞ্চায়ত পৰ্যায়ৰ নেতা বা আমাৰ ব্লক পৰ্যায়ৰ নেতাক আমি মণ্ডলৰ আমাৰ যিবিলাক হেৰি তাত আমি যোগদান কৰাৰ কাৰণে আমি হেৰি কৰিছোঁ আৰু ইতিমধ্যে পীযুষ হাজৰিকা ডাঙৰীয়াৰ কেইখনমান ৰেলী হ'ল আৰু সেই ৰেলীবিলাকতো এতিয়া আমাৰ মানুহ যোগদান কৰিছে আমি মই বিশেষকৈ চৰাইদেউ জিলা প্ৰভাৰী হিচাপে কৈছোঁ চৰাইদেউৰ সোণাৰী সমষ্টিত 555 আৰু এফালে মামৰা সমষ্টিত 1300 এইবিলাক কংগ্ৰেছ দলৰ পৰা আহিছে আমাৰ যোগদান কৰিছে ঠিক তেনেকৈ শিৱসাগৰ জিলাৰ থাওৰা সমষ্টিত যোগদান কৰিছে কংগ্ৰেছ দলৰ আৰু কংগ্ৰেছ দলৰ পৰা আহিছে বেলেগ জাতীয় পৰিষদ লুইনজ্যোতি সন্দি গগৈ ডাঙৰীয়াৰ দলৰ পৰাও আহিছে বা সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰাক্তন যিসকল হেৰি তেখেতসকলেও যোগদান কৰিছে গতিকে যোগদানটো আমাৰ চলি থাকিব বিভিন্ন জনগোষ্ঠীয় যিবিলাক আমাৰ সংগঠন বিভিন্ন জনগোষ্ঠীয় সংগঠনৰ পৰা আহিছে বিশেষকৈ টাই আহোম যুৱ পৰিষদ টাই আহোম ছাত্ৰ সন্থা এফালে কোচাজংচী ছাত্ৰ সন্থা বা আমাৰ চুতীয়া ছাত্ৰ সন্থা আচ্ছা এইসকল নেতাৰো যোগদানটো ইতিমধ্যে চলি আছে চলি থাকিব আৰু এইটো চলি থাকিব আৰু দলে এটা নিৰ্দিষ্ট সময়লৈকে এইটো আমাৰ মুকলি কৰি দিছে চলাই যাব হয় আৰু এই ছয়জন বিধায়কক যি কথা বতৰা চলি আছে কংগ্ৰেছৰ বিধায়ক এওঁলোকক আনি যদি এওঁলোকক টিকেট নিদিয়ে প্ৰাৰ্থিত্ব প্ৰদান নকৰে এওঁলোকে বিসম্বাদ নকৰিবনে তেখেতসকল যোগদান কৰিব তেখেতসকল এই ইলেকশ্যনৰ আগতেও যোগদান কৰিব বা লোকসভা ছাব্বিছৰ আগতেও যোগদান কৰিব পাৰে কিন্তু যোগদান কৰিব যোগদান কৰিব কেতিয়া যোগদান কৰিব আপুনি নিশ্চিত নহয় ছাব্বিছৰ আগতেও যোগদান কৰিব পাৰে চৌবিছৰ আগতেও দিব্য আপোনাৰ পৰা শেষৰটো মন্তব্য নৱপ্ৰজন্মৰ আপুনি এগৰাকী প্ৰতিনিধি দীৰ্ঘদিন আছত আছিলে গতিকে আপোনাৰ যি সপোন আপোনাৰ চিন্তা বিজেপিত প্ৰতিফলিত হ'ব বুলি আপুনি ভাবিছেনে তাৰ আগতে মই মহন্ত ডাঙৰীয়া কথাৰ অকণমান প্ৰতিফলিত ল'ব বিচাৰিছোঁ যে তেওঁ বিভিন্ন প্ৰসংগ অৱতাৰণা কৰি কিছু নতুন প্ৰজন্মৰ যুৱক যুৱতী যি বিজেপিলৈ আগমন ঘটিছে তেওঁলোকক সমালোচনা কৰা আমাৰ পৰিলক্ষিত হ'ল কিন্তু এটা কথা যে এনেধৰণে সমালোচনা কৰাৰ মাজেৰে আচলতে ৰাইজকো তেওঁলোকে সমালোচনা কৰিলে কাৰণ কা আন্দোলনৰ পিছত অসমত পুনৰবাৰ বিজেপি চৰকাৰ হৈছে আৰু ৰাইজে বিপুল ৰূপত তেওঁলোকৰ মতামত প্ৰদান কৰিছে আৰু বিজেপিলৈ যোৱা মানে কা আন্দোলনৰ পিছত বিজেপিলৈ অহা ময়ে প্ৰথম সদৌ অসম ছাত্ৰ সন্থাৰ নেতা নহয় শ সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰাক্তন নেতাই বিজেপিলৈ আহিছে গতিকে আৰু অনাগত দিনত আৰু সহস্ৰাধিক বিজেপিলৈ সদৌ অসম ছাত্ৰ সন্থাৰ নেতা আহিবলৈ সাজু হৈ আছে গতিকে এনেধৰণৰ কথা বতৰাৰ জৰিয়তে আচলতে ৰাইজক সমালোচনা কৰা আমাৰ পৰিলক্ষিত হ'ল আৰু দ্বিতীয় আপোনাৰ যিটো প্ৰশ্ন যে বিজেপিৰ উদ্দেশ্য হ'ল এখন ৰাষ্ট্ৰ নিৰ্মাণ আৰু ৰাষ্ট্ৰ নিৰ্মাণৰ কাৰণে আমি সদায় সহযোগিতা আগবঢ়াম যুৱ প্ৰজন্মই সহযোগিতা আগবঢ়াব আৰু এখন সুন্দৰ ভাৰত এখন সুন্দৰ অসম আৰু সপোন আছে আৰু সেই সপোন ইতিমধ্যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত কিছু প্ৰস্ফুটিত হৈছে আৰু অসমক 5 ভাৰতৰ উন্নত ৰাজ্যৰ ভিতৰত এখন ৰাজ্য কৰাৰ যি সপোন সেই সপোনত যুৱ প্ৰজন্মৰ সহযোগিতা আগবঢ়াব আমি সহযোগিতা আগবঢ়াম হয় মই আপোনাৰ পইণ্টটো ললোঁ প্ৰাৰ্থিত্ব দিয়ক নিদিয়ক কথা নাই দায়িত্ব যিয়ে দিয়ক সেই দায়িত্ব কৰিব মই জনপ্ৰতিনিধি হোৱাৰ সপোন যদিও দেখিছে যেতিয়াই বিজেপিয়ে সেই সিদ্ধান্ত ল'ব সেই সিদ্ধান্ত আপোনালোকে সহমত পোষণ কৰিব গতিকে এই সময়ত ৰাষ্ট্ৰ নিৰ্মাণৰ কাৰণে আছুৰ পৰা আপোনালোকে বিজেপিত যোগদান কৰিছে শেষৰটো মন্তব্য মই কংগ্ৰেছৰ পালোঁ কংগ্ৰেছৰ প্ৰতিনিধি মহন্ত ডাঙৰীয়া নহয় দিব্য ডাঙৰীয়াই যিটো কথা ক'লে যে আমি ৰাইজক সমালোচনা কৰা বুলি বুজাইছে
আসলে রাইজে লিডার বিলাক চাই থাকে রাইজর স্থিতি রাইজর স্থিতি লই গৈছে মই কলৈ যাও মই হক রাজনীতি করার সময় মই কলৈ যাব বর্তমানের যুব প্রজন্ম কলৈ যায় সেটা মোৰ নিজৰ ব্যক্তিগত বিষয় মই ইতিমধ্যে কৈছো এটা ব্যক্তিগত কথা কিন্তু মই রাইজর আপনি যে ধরনের দিব্যর কথা কৈছে মই দিব্যর হৈ স্পষ্টীকরণ দিয়া বলি কোৱা নাই শুদ্ধ অসম ছাত্র হত্যা কৰিছে অসম গণ পৰিষদ কৰিছে আৰু এটা আমাৰ শুদ্ধ অসম ছাত্র হত্যা কৰোতে আটাইতকৈ বেছি যা সমালোচনা কৰিছিলে আপুনি আহি কিন্তু কংগ্ৰেছত আছে গতিকে স্থিতি আপুনি কথাটো হল এতিয়া কাকনো বুলিম ককা এনেকুৱা ধৰণৰ হৈছে কথাটো কিন্তু তাৰ মাজতো মই বিচাৰো আপোনাৰ পৰা মূল্যবান ৰাজনীতি বিচাৰো দিব্যৰ পৰা বিচাৰো সুভাষৰ পৰা বিচাৰো যে সঁচাকৈ জনতাৰ অপক্ষত থকা জনতাৰ কামত অহা জনতাৰ জীৱন ধাৰণৰ মান উন্নত কৰিব পৰা ধৰণৰ ৰাজনীতি সকলোৱে আন্দোলনত আমি অতঃপ্ৰতভাৱে জড়িত আছিলোঁ আপুনিও আছিলে কিন্তু কাৰণ যিখিনি কথা আমি কৈছোঁ এইখিনি কথা মই অনুষ্ঠান সামৰিব লাগিব হয় চিন্তাধাৰা পৰিৱৰ্তন হ'ব পাৰে মনৰ পৰিৱৰ্তন হ'ব পাৰে এজন যদি রাজনীতিকে যে দলত যোগদান করে সেয়া তেওঁৰ অধিকাৰ যদি ভাল পাইছে সেই দলত যোগদান করক কিন্তু সেই চিন্তাধারার পরিবর্তনের প্রেক্ষাপটটো কি মনৰ পরিবর্তনের প্রেক্ষাপটটো কি তেওঁৰ কংগ্রেসত বহুত উদাহরণ আছে ভরত নরহ কংগ্রেসের নেতা হয়েছিল দিব্য আজি বিজেপি যোগদান করেছে মুখ্যমন্ত্রীগুলো আসু নেতা প্রথমে কংগ্রেস তারপর বিজেপি তেনেদরে বহু ছাত্র অবস্থা বামপন্থী বামপন্থী রাজনীতির প্রতি আকর্ষিত হওয়া লোক বিজেপিত কংগ্রেসত ইত্যাদি ইত্যাদি গতিকে সকলোৰে নিজৰ কথা নিজৰ অধিকাৰ কিন্তু এই সকলোবোৰ বিষয়ত এটা কথা প্ৰতিয়মান হ'ল চিন্তাধাৰা কিন্তু গৌণ হৈ থাকিল চিন্তাধাৰা মুখ্য হৈ নাথাকিল এতিয়া এতিয়াও ধূসৰ হৈ থাকিলে এই চিন্তাধাৰা পৰিৱৰ্তনৰ প্ৰেক্ষাপট কি পুনৰালোচনা কৰাৰ অৱকাশ আছে পুনৰ সময় পেলাই আলোচনা কৰিম মোৰ সৈতে আজি সংযুক্ত হোৱাৰ কাৰণে কমল মেধি অচিন মহন্ত দিব্য মেধি আৰু সুভাষ দত্ত চাৰিওকে ধন্যবাদ জ্ঞাপন কৰিছোঁ শুভৰাত্ৰি সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ বাতৰিয়া পাই গৈছে কাছি।